Hello everyone, কি খবৰ আপোনালোকৰ আপোনালোকৰ খবৰ নিছা ভালে মোৰ ফালৰ পৰা আকৌ এবাৰ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আপোনালোকক জাচিছো আৰু মই আজি আছো এয়া পথাৰৰ মাজত দেখিবলৈ পাইছে গাঁৱৰ মাজত আৰু আজি যেতিয়া উৰুকা আমি উৰুকা খানাটোৰ কাৰণে আহিছো খুৰীহেতৰ গাঁৱত আহিছো আগতেতো খুৰীক দেখিছে মোৰ আগৰ ভিডিঅ'ত আগৰ কলাক্ষেত্ৰলৈ যোৱা ভিডিঅ'টো আপোনালোকে দেখিছে খুৰীক আৰু খুৰী আমাৰ ওচৰতে থাকে আৰু এতিয়া খুৰীহঁতৰ মানে গাঁৱৰ ঘৰত আমি আহিছোঁ আৰু এয়া পথাৰৰ মাজত আছোঁ আৰু বেছি মানুহ নাই তিনিঘৰ মানুহ লগ লাগি আমি খানাটো খাবলৈ মানে লৈছোঁ আৰু এয়া দিনতে আহিছোঁ আমি বেছি মানে ৰাতিলৈকে নাথাকোঁ ইয়াতে বেছি দূৰত নহয় বাৰু খুৰীহঁতৰ গাঁৱৰ ঘৰৰ এইফালে ঘৰ আছে ঘৰৰ কাষতে আমি পথাৰ এখনত খাবলৈ ওলাইছোঁ লগতো আমাৰ নিমন্ত্ৰণ আছিলে তাত গ'লে অলপ দূৰ হয় বহুত ৰাতি হৈ যায় আৰু ছোৱালীক লৈ আমাৰ আহিবলৈ অলপ অসুবিধা হয় আৰু তাত সেইটো কাৰণে কেঞ্চেল কৰা হ'ল আমি সেইকাৰণে দিনে পোহৰে ইয়াতে খানাটো খোৱা কথা ভাবিছোঁ আৰু এইফালে আমাৰ যো জা কৰি থকা হৈছে খানা এইফালে দেখাই আছোঁ ৰ'ব একেবাৰে ঠাণ্ডা ঠাণ্ডা গান চান একো নাই বজাৰ যেনিবা আমাৰ এইফালে অকণমান পথাৰতে আমাৰ এয়া খোৱা যা যোগাৰ মানে কৰি থকা হৈছে এইফালে আমাৰ খুৰীয়ে বনাই আছে কি মাংস বনাইছে ৰাজহাঁহ মাংস বনাইছে আমাৰ দেহা এয়া দেহা এইফালে বায়েক আৰু এইফালে দাদা এটা আছে দাদাটোৰ লগতে খেলি আছে আৰু হয়নে এইখিনিতে বহি থাকাগৈ যোৱা এইফালে অকণমানকৈ জেগা কৰি লোৱা হৈছে আমাৰ খানাৰ কাৰণে আৰু এই ইয়াত আহি পেলাই উৎপাত কৰি আছে একদম খুব ফুটি পাইছে মুকলি পাইছে যে একদম দৌৰি ফুৰিছে এইফালে পথাৰ পথাৰ আছে খৰি মাংস বাৰু বনোৱা হ'ব লাহে লাহে এয়া পিঁয়াজ চিয়াজ এয়া আদা নহৰু এইবিলাক ৰেডি কৰি থোৱা হৈছে আৰু ইয়াতে এইফালে চব্জি কাটি থোৱা আছে এইফালেও আছে নেকি অঁ এইফালে গাহৰি মাংসই এইটো মেইন বস্তুটো আমাৰ আৰু ইয়াৰ তলততো কি আছে মই গমেই নাপাওঁ খুৰীয়া আগতীয়াকৈ এইবিলাক ৰেডি কৰিয়ে থৈছে আৰু চব মই একো কৰিবলৈহি পোৱা নাই বাৰু চব আগত মানে খুৰীহঁত আহিছে যে সেইকাৰণে চব ৰেডি কৰি থৈছেহি আমাৰ অলপ অহা দেৰি হৈছে এইখিনি দেহা জুইৰ লগত খেল নকৰিবা থৈ দিয়া ভয় খাব সিহঁতি এইবিলাক নকৰিবা খোৱাৰ মাজতে খাই আহিছোঁ অলপ মানে হুলস্থুলৰ মাজত আৰু আজি মানে অলপ ঠাণ্ডা ঠাণ্ডাকৈ খাবলৈ মন গ'ল সেইকাৰণে আমি আজি কম মানুহ আছোঁ একেবাৰে তিনিঘৰ মানুহ আমাক লগ লগাই এনেকৈয়ে আজি খানাটো চলিব আৰু আমাৰ হাঁহি আছে আৰু আৰু তুমি উৎপাত কৰি কৰি এইবোৰ চুলি কি কৰিলা নামি দিয়া নামি দিয়া পৰি যাবা তুমি কৈ দিয়া হ'ল কৈ দিয়া ভোগালী বিহু শুভেচ্ছা থাকিল সকলোলৈকে কৈ দিয়া ভোগালী বিহু শুভেচ্ছা থাকিল আপোনালোকলৈ আৰু তুমি যে পিঠা পনা বনাইছিলে দাম এয়া মই বনাই আছো এতিয়া গাহৰি পোৰা বনাই আছো আৰু এয়া আমাৰ গাহৰি পোৰা ৰেডি হৈ গ'ল আমি আচলতে দিনতে খানাটো খাম বুলি ভাবিছিলোঁ কিন্তু ৰাতি হৈ গ'ল এয়া দেখিছোঁ ইমান সোনকালে সময়টো পাৰ হৈ গ'ল চবেই খাবলৈ লৈছে আৰু ভাত
আমার মিস্টার খাইছে, এফালে খুড়িয়ে খাই আছে। অ খুড়ি এফালে হাই কই দিও, এজনী খুড়িক সবে চিনি পায়। আর বাকি সৌ সৌ ল খা হল। আর এফালে আমার আমার এ বা আছে, সবে চিনি পায়। আমার দেহা দেহা সুদা ভাত খাই আছে। আর এফালে এজনী খুড়ি খুড়িও ভাত খাই আছে। এইফালে দাদাজনে ভাত খাই আছে, খাই আছে এফালে। এইফালে আমার খুড়ায় এয়া মাংস বাহি আছে। মানুহ বেছি নাই, ইমানখিনি আছে। আর এইফালে অকণি অকণি পোৱালি দুটা আছে, ছোৱালীজনী আৰু এইফালে ল'ৰাটো, খুড়া ছোৱালী। দি বুলি অকণ চবে ফূৰ্তি কৰিছে আৰু, কাৰণ বছৰটো মোৰ এটাই বিহু আহে। কাৰণ অহা বছৰ কি হয় কোনেনো কি জানে, এইবুলি চবে ফূৰ্তি কৰিছে আকৌ দেই। ময়ো খাম আৰু, এতিয়া খোৱা বোৱা কৰিম আৰু। গাহৰি মাংস ৰাজহাঁহ আছে আমাৰ, বেয়া হৈ আহিছে। অকণমান বৰষুণ দিয়াৰ সম্ভাৱনা আছে, আমি সোনকালে খাই বৈ আৰু বহুত সোনকালে যাম বুলি ভাবিছিলোঁ। খালি এতিয়া খাওঁতে বওঁতে অলপ দেৰি হৈ গ'ল, কাৰণ এতিয়া ময়ো খাই আছোঁ। সোনকালে জলদি জলদি খাওঁ আৰু ঘৰলৈ যাম। এই লগত মানুহটোও খাইছে, এই গাজলৰ মানুহটোৱে, এইটো মাংস পিচ, হাঁহৰ মাংস পিচ এইটো দেই। আৰু আমাৰ খোৱা বোৱা চব হৈ গ'ল, আৰু কিছুমানে এয়া খোৱা আছে, আৰু আমি যাবলৈ ওলাইছোঁ এতিয়া। যামগৈ আৰু, আমি বিদায় লৈছোঁ খবৰ পৰা। বেয়া হৈ আছো বুলি কৈছে অকণমান, দেখুৱাইছো আৰু। একো নাই একো নাই, যদি ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব সকলোৱে। পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ সৈতে, আজিলৈ বাই বাই। বাই বাই, সকলোৱে লাইক কৰিব ভিডিঅ'টো চাই, যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বাই বাই, বাই বাই।